কবিতাৰ শিৰোনাম শব্দৰ সন্তান। গুটি নিসিঁচাকৈ উৰ্বৰ ভূমিত গজি উঠে শাৰী শাৰী শব্দৰ গছ। সুখ দুখৰ বতাহ পাই লহপহকৈ বৃদ্ধি হয় সিহঁতৰ অৱয়ব। ক্ৰমে পুলিৰ পৰা গছ হৈ ঊৰ্ধ্বমুখী হৈ প্ৰসাৰিত হয় সিহঁতৰ দৃষ্টি। বিকশিত হয় সিহঁতৰ ডাল পাত। পাত ঢাকি ডাল ভৰি সিহঁত ফুল হয়। সুবাসিত হয় এজাক মৌ বৰষা বতাহ। বিয়পি পৰে চৌদিশে সিহঁতৰ প্ৰেম ভালপোৱা। ৰ'দৰ প্ৰকোপত সিহঁত পকে আৰু পকি সৰে। সংঘাতৰ ঢেৰেকনিত কঁপি কঁপি সিহঁতে সাবটি ধৰে মাতৃৰ হৃদয়ে। শব্দৰ সতে হৃদয়ৰ প্ৰেম। মানৱীয়তাৰ মন মগজুত পৰশ পাই উঠে বৈধ অবৈধ অনেক কবিতা। জন্ম হয় সৰ্বকালৰ মহাশিল্পী কবি এক শব্দৰ সন্তান। ধন্যবাদ।